পুনৰ বাঘ হাজৰিকা প্ৰসংগত এই বাঘ হাজৰিকাৰ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ইতিহাসৰ পাত মুকলি দিলে ইতিহাসৰ পাত মুকলি কলে যে কি হৈছিল লাচিতৰ সেইখিনি সময়ত আৰু কিহৰ বাবে লাচিত বৰফুকনৰ সেইখিনি সময়ত যিসমূহ নাম আছিল সেই নামখিনি কিন্তু নোলাল কিন্তু বাঘ হাজৰিকা প্ৰসংগ কোবাৰ পৰা ওলাই আহিল বাঘ হাজৰিকাক লৈ পুনৰ এইবাৰ সৰব হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত এই ডাঙৰ খবৰটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ শৰাইঘাটৰ ৰণৰ নৈ পুনৰ বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ বাঘ হাজৰিকাৰ অস্তিত্বক পুনৰ নচ্ছাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শৰাইঘাটৰ যুঁজত জয়ন্তীয়া ৰাইজেও সহায় কৰিছিল লাচিতক কিন্তু বাঘ হাজৰিকাৰ প্ৰসংগক লৈ পুনৰ সৰব হৈ মুখ্যমন্ত্ৰী আজি কেইটামান গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে শৰাইঘাটত ৰণত স্পষ্টকৈ লিখা আছে মুছলমানক পৰাজিত কৰাৰ কথা কি ক'লে আজি মুখ্যমন্ত্ৰীয়ে সেই মন্তব্য পুনৰবাৰ আগবঢ়ায় মই ইয়াত এটা চব শিক্ষিত যুৱক আছে শ্যামকানু মহন্তৰ দৰে ব্যক্তি আছে মই যদি প্ৰশ্ন কৰো ইয়াত গোটেইখিনিক প্ৰশ্ন কৰো যে আমি কোনোবাই বীৰ ফুকনৰ নাম শুনিছিলো নেকি আপোনালোকে শুনিছো নেকি বাঘ হাজৰিকাৰ নাম শুনিছে শুনিছেতো বাঘ হাজৰিকাৰ নাম কিন্তু এইবিলাকৰ নামটো আমি শুনা নাই তাৰমানে প্ৰত্যেকজন লাচিত বৰফুকনৰ লগত একেলগে কাম কৰা জীৱন আহুতি দিয়া আহোম সেনানায়কসকলৰ নাম বুৰঞ্জীত লিপিবদ্ধ হৈ থকাৰ পিছতো আজিলৈকে নৱপ্ৰজন্মৰ লগত চিনাকি কৰি দিয়া হয় আৰু কাক চিনাকি কৰাই দিয়া হৈছে যে লাচিতৰ লগত এজন বাঘ হাজৰিকাই সমানে সমানে যুঁজিছিল আজি আমাৰ সন্মুখত সমস্যা হৈছে যে এইবোৰ কিতাপত আছে আমিও পঢ়া নাই আমিও চোৱা নাই আৰু আমি তেওঁলোকক যি লিখিছে তাকে আমি মানি মানি গৈ আছো আজি আপোনালোকে চিন্তা কৰক যে এখন ফলক থাকিব লাগিছিল নে নাই লাচিত বৰফুকন আৰু তেওঁৰ সতীৰ্থসকলৰ নাম আমিতো কোনেও নাজানো আজি যে আতন বুঢ়াগোহাঁই ল'ৰাকো ইয়াত যে বন্দী কৰি ৰাখিছিল মোগলে আমিতো কোনেও নাজানো তাৰমানে আপোনালোকে চিন্তা কৰক যে আমাৰ বুৰঞ্জীখন কি ধৰণৰ আজি ইমান দিনে লিখা হৈছে আৰু কি ধৰণৰ চিন্তাৰ আমি আজি এক সময়ত পণবন্দী হৈ গৈছো আজি এইটো মুখ্যমন্ত্ৰীৰ কাম নহয় অসম বুৰঞ্জীখন লিখি আনি পেলাই আপোনালোকৰ আগত পঢ়ি দিয়া কিন্তু আজি এই কাম আমি এইকাৰণেই কৰিবলগীয়া হৈছে বা আপোনালোকে কৰিব লাগিব যে যুক্তিনিষ্ঠ চিন্তাৰে আমাৰ ভাৰতৰ বুৰঞ্জীক বিকৃত কৰাৰ যিটো প্ৰচেষ্টা চলিছিল তাক আমি প্ৰত্যাহ্বান জনাব আজি যদি